Hello friends, welcome to my channel Joy Technicals and News. আপোনালোকে সকলোৱে জানে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে BA BSc BCom সেকেন্ড সেমিষ্টাৰৰ CBCS সাধাৰণতে পঢ়ি আছিল সেই সকলৰ পৰীক্ষাবিলাক হোৱা নাছিল আৰু সাধাৰণতে ফৰ্থ সেমিষ্টাৰৰ পৰীক্ষাবিলাক হোৱা নাছিল। এতিয়া কথাটো হ'ল যে যিসকল ছাত্ৰ-ছাত্ৰী যিসকলে BA BSc BCom সেকেন্ড সেমিষ্টাৰৰ পঢ়ি থকাৰ পিছত তেওঁলোকক কোৱা হৈছিল যে তেওঁলোকক পাছ কৰাই দিয়া হ'ল বা তেওঁলোকক আসলতে নেক্সট যেটো সেমিষ্টাৰ তেওঁলোকক পৰীক্ষা নিদিয়াকৈ তেওঁলোকৰ আগৰ বিলাক মাৰ্কস ওপৰত বেছ কৰি তেওঁলোকক আসলতে এবাৰৰ মাৰ্কস বিলাক দিয়া হ'ব তেনেকুৱা ধৰণৰ কথাবিলাক কোৱা হ'ল আৰু তাৰ ওপৰত নিৰ্ভৰ কৰি ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে ৰিজাল্টটো ঘোষণা কৰিলে। আপোনালোকক যেহেতু মই মোৰ আগৰটো ভিডিঅ'ত ইয়াৰ বিষয়ে দিছিলো BA BSc BCom CBCS যিসকল আছিল সেইসকলৰ ৰিজাল্টৰ সম্পৰ্কে আপোনালোকক খবৰ মই দিছিলো আৰু আজি আপোনালোকক মই ইয়াত দেখাই দিম যে কেনেকৈ আপোনালোকৰ গ্ৰেড sheet অৰ্থাৎ আপোনালোকে কিহত কেনেকুৱা মাৰ্কস পাইছে এই গ্ৰেড sheetটো আপোনালোকে পাব পাৰিব বা চাব পাৰিব নিজাববীয়াকৈ তাক মই আজি আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে দেখুৱাই দিম। যেহেতু বহুতো ছাত্ৰ-ছাত্ৰীয়ে মোক কমেন্ট কৰিছিল সকলে মোক কমেন্ট কৰিছিল যেতিয়া মই ভিডিঅ'টো আগৰটো দিছিলো তাত বহুতে কমেন্ট কৰিছিল যে স্যাৰ আপুনি আমাক কেনেকৈ গ্ৰেড sheet চাব পাৰি তাক দেখুৱাই দিয়ক। গতিকে তাৰ ওপৰত বেছ কৰি মই আপোনালোকক সেই গ্ৰেড sheetটো কেনেকৈ আপোনালোকে চাব পাৰিব তাক মই আপোনালোকক আজি দেখুৱাবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছো। গতিকে যদিহে আপোনালোকে মোৰ চেনেলত নতুন তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো, শেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব। যিমান পাৰে শেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় কেনেকৈ গ্ৰেড sheet তেওঁলোকৰ লব পাৰে বা জানিব পাৰে মাৰ্কস বিলাক কেনেকৈ তেওঁলোকে জানিব পাৰে তাক তেওঁলোকে গম পাব পাৰে। সো সকলোকে প্ৰথমতে আপোনালোকে ইয়াত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যেটো অফিচিয়েল ওয়েবসাইট আছে আপোনালোকে সকলোৱে জানে dibru.ac.in সেই ওয়েবসাইটটো ওপেন কৰিব আৰু ওপেন কৰাৰ লগে লগে আপোনালোকে সেই পেজটোৰ তললৈ গুচি যাব ডাউন কৰিব আৰু ডাউন কৰাৰ লগে লগে আপোনালোকে ইয়াত প্ৰথমতে নটিফিকেশনখিনি পাব। নটিফিকেশনখিনি আপোনালোকে দেখিব আৰু তাত আপোনালোকে নটিফিকেশন দেখাৰ পিছত বিভিন্ন ধৰণৰ নটিফিকেশন ইয়াত আহিছে আপোনালোকে এইখিনি পাব আৰু তাৰ পিছত আপোনালোকে তলত যোৱাৰ লগে লগে নিউজ এণ্ড ইভেন্টস পাব এইখিনিও পাৰ কৰি যাব আৰু তাৰ পিছত আদাৰ আপডেটস য'ত আছে তাত লিখা আছে BA BSc BCom সেকেন্ড সেম CBCS ৰিজাল্টস বুলি য'ত লিখা আছে তাত আপোনালোকে মাথো ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নেক্সট পেজ আহি যাব য'ত লিখা আছে ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু এনেকুৱা ধৰণৰ কিছুমান ইনষ্ট্ৰাকচনছ ইয়াত দিয়া আছে য'ত নম্বৰ 1ত দিয়া আছে TDC সেকেন্ড সেমিষ্টাৰ CBCS 2020 ৰিজাল্টস। 2 নম্বৰ দিয়া আছে ইউ মে ৰাইট ক্লিক হিয়াৰ টু ভিউ দ্য ৰিজাল্টটো যদি চাবলৈ আছে কেৱল ৰিজাল্টৰ আপোনালোকৰ নাম আহিছে নাই তাত যদি চাবলৈ আছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে হ'ল কিন্তু এইবিলাক আপোনালোকে ক্লিক নকৰিব। তাৰপিছত দিয়া আছে বেষ্ট ভিউড ইন লেটেষ্ট ভাৰ্চন অফ Mozilla Firefox এণ্ড Google Chrome। আপোনালোকৰ ওচৰত Mozilla Firefox বা Google Chrome যদি আছে আপোনালোকে ইয়াত চাব পাৰিব আৰু টেকনিক্যাল হেল্পলাইন যদি কিবা অসুবিধা আছে তেতিয়াহ'লে আপোনালোকক ইয়াত টেকনিক্যাল হেল্পলাইন বিলাক দিয়া আছে। আপোনালোকে এইবিলাক চোৱাৰ পিছত ইয়াত তলত লিখা আছে I confirm that I have read all the instructions carefully. Please tick the check box if you want to proceed. এতিয়া আপোনালোকে ইয়াত যেটো টিক মাৰ্ক দি দিব দেখিছে আপোনালোকে ইয়াত টিক মাৰ্ক চুই দিয়াৰ লগে লগে এটো এনেকুৱা আছিল আৰু ইয়াত মই চুই দিয়াৰ লগে লগে ইয়াত টিক মাৰ্ক আহি গ'ল। সো টিক মাৰ্ক অহাৰ পিছত গ্ৰেড sheetsটোত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ আহিছে গ্ৰেড sheets লগইন য'ত নেকি প্ৰগ্ৰামছ দিয়া আছে সেই প্ৰগ্ৰামছটোৰ তলত সিলেক্ট দিয়া আছে আৰু সিলেক্টত আপোনালোকে তাত ইউজি যেটো অপচনত দিয়া আছে হেতুত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ অটোমেটিক্যালি এটা পাৰ্ট খোল খাই যাব আৰু তাত সেশন আছে সেশনটো আপোনালোকে দিব 2020 ৰেগুলাৰ। তাৰ পিছত এক্সাম নেম যেটো আপোনালোকে এক্সাম আৰু আপোনালোকে গ্ৰেড sheet চাব পাৰিছে বা যেটো আপোনালোকৰ কাৰণে চাব বিচাৰিছে BA হয় BSc হয় নে BCom হয় সেকেন্ড সেমিষ্টাৰ CBCS ধৰি লওক মই ইয়াত BA দি দিলো দিয়াৰ লগে লগে আপোনালোকক বিচাৰিব ইয়াত ডেট অফ বাৰ্থ আপোনালোকৰ যেটো ডেট অফ বাৰ্থ আছে যেটো এডমিটত সাধাৰণতে আপোনালোকৰ ডেট অফ বাৰ্থ দিয়া আছে সেই ডেট অফ বাৰ্থটো ইয়াত দিব। ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে সম্পূৰ্ণ আপোনালোকৰ ডেট অফ বাৰ্থৰ যেটো শীট হেতু আপোনালোকৰ ওপেন হ'ব তাত আপোনালোকে সিলেক্ট কৰি ল'ব ধুনিয়াকৈ সিলেক্ট কৰাৰ পাছত ৰেজিষ্ট্ৰেচন নাম্বাৰটো আপোনালোকে তাত মাৰি দিব আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে ডিগ্ৰী ফাৰ্ষ্ট সেমিষ্টাৰত যিসকলে
আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰতে যিহেতু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ কাৰণে আপোনালোকে এপ্লাই কৰিছিল, গতিকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনালোকৰ আছে। চ' ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত ছাবমিট যিটো বাটন আছে, ছাবমিট বাটনটোত ক্লিক কৰি দিব। মোৰ যিহেতু মই পৰীক্ষাৰ্থী নহয়, গতিকে আপোনালোকক মই ডেট অফ বাৰ্থ আৰু লগতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ মই ইয়াত দেখুৱাব আপোনালোকক নোৱাৰোঁ, যিহেতু মোৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নাই। গতিকে আপোনালোকে ডেট অফ বাৰ্থ ক্লিক কৰিব। ডেট অফ বাৰ্থ ক্লিক কৰাৰ পিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব আৰু ছাবমিট কৰি দিব। ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনালোকৰ যি গ্ৰেড শ্বীটছ সেইটো আহি যাব আৰু আপোনালোকে তাত চাই ক'ব পাৰিব কেনেকুৱা ধৰণৰ কি আপোনালোকৰ মাৰ্কছবিলাক পাইছে, কিমান পাৰ্চেণ্টেজ পাইছে, গোটেই আপোনালোকৰ ডিটেইলছবিলাক তাত আপোনালোকে চাব পাৰিব। গতিকে আপোনালোকক আজি মই এইটোৱেই জনাবৰ কাৰণে এই ভিডিঅ'টো বনাইছিলোঁ যে কেনেকৈ আপোনালোকে আপোনালোকৰ BA ছেকেণ্ড ছেমিষ্টাৰ, BA BSc BCom ছেকেণ্ড ছেমিষ্টাৰ আচলতে গ্ৰেড শ্বীটটো আপোনালোকে চাব পাৰিব। তাৰ বাবেই আপোনালোকক এই ভিডিঅ'টো বনালোঁ। চ' আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো, যাতে সকলোৱে ভিডিঅ'টো পায়। আজিলৈ ইমানেই, ধন্যবাদ।